মণিপুৰত নতুন চৰকাৰ গঠন আৰু বিধানসভাৰ অধিৱেশন মণিপুৰত ৰাষ্ট্ৰপতি শাসন প্ৰত্যাহাৰ কৰাৰ পিছত জুমনাম খেমচাং সিঙে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে। আজি 5 ফেব্ৰুৱাৰী বিয়লি 4 বজাৰ পৰা 12 সংখ্যক মণিপুৰ বিধানসভাৰ সপ্তম অধিৱেশন আহ্বান কৰা হৈছে। প্ৰায় এবছৰীয়া জাতিগত সংঘৰ্ষৰ অন্তত ৰাজ্যখনত গণতান্ত্ৰিক চৰকাৰ পুনৰ ঘূৰি আহিছে। নতুন চৰকাৰখনে ৰাজ্যখনৰ শান্তি আৰু প্ৰশাসনিক অখণ্ডতা বজাই ৰখাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। অসমত ভাৰত কিৰ্গিস্তান যুটীয়া সামৰিক অনুশীলন খঞ্জৰ অসমৰ মিছামাৰীত ভাৰত আৰু কিৰ্গিস্তানৰ বিশেষ বাহিনীৰ মাজত বাৰ্ষিক যুটীয়া সামৰিক অনুশীলন খঞ্জৰ আৰম্ভ হৈছে। এই অনুশীলন 4 ফেব্ৰুৱাৰীৰ পৰা 17 ফেব্ৰুৱাৰীলৈ চলিব। ইয়াৰ মূল উদ্দেশ্য হৈছে চহৰীয়া আৰু পাহাৰীয়া অঞ্চলত সন্ত্ৰাসবাদ বিৰোধী অভিযানৰ অভিজ্ঞতা আদান প্ৰদান কৰা। এই পদক্ষেপে দুয়োখন দেশৰ মাজত প্ৰতিৰক্ষা সম্পৰ্ক আৰু পাৰম্পৰিক সহযোগিতা অধিক শক্তিশালী কৰিব বুলি আশা কৰা হৈছে। কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহৰ দ্বাৰা ভাৰত টেক্সি মুকলি। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি নতুন দিল্লীত ভাৰতৰ প্ৰথম সমবায় ভিত্তিক ৰাইড হেলিং প্লেটফৰ্ম ভাৰত টেক্সি মুকলি কৰিব। এই প্লেটফৰ্মটোৱে চালকসকলক মালিকীস্বত্ব আৰু অধিক লাভ প্ৰদান কৰাৰ লগতে গ্ৰাহকক কমিশ্যনবিহীন আৰু চাৰ্জ ফ্ৰী সেৱা আগবঢ়াব। ইয়াৰ অধীনত বাইক দিদি নামৰ এক আঁচনিৰ জৰিয়তে মহিলা চালকসকলকো বিশেষভাৱে উৎসাহিত কৰা হ'ব। ৰেলৱেৰ আধুনিকীকৰণ 260খন বন্দে ভাৰত শ্লিপাৰ ট্ৰেইন। ভাৰতীয় ৰেলৱে দেশৰ দূৰণিবতীয়া যাত্ৰা অধিক আৰামদায়ক কৰিবলৈ 260খন নতুন বন্দে ভাৰত শ্লিপাৰ ট্ৰেইন নিৰ্মাণৰ পৰিকল্পনা ঘোষণা কৰা হৈছে। এই নতুন ৰেলসমূহৰ জৰিয়তে নিশাৰ যাত্ৰাত যাত্ৰীসকলক আধুনিক সা সুবিধা প্ৰদান কৰা হ'ব। ইয়াৰ উপৰিও বন্দে ভাৰত শ্লিপাৰ ট্ৰেইনৰ খাদ্য তালিকাত পৰিৱৰ্তন কৰি যাত্ৰীৰ বাবে আমিষ আহাৰৰ বিকল্প অন্তৰ্ভুক্ত কৰা হৈছে। স্কিল ইণ্ডিয়া কেন্দ্ৰৰ বিৰুদ্ধে চৰকাৰী ব্যৱস্থা গ্ৰহণ। CAGৰ প্ৰতিবেদনত বিসংগতি ধৰা পৰাৰ পিছত চৰকাৰে 41টা স্কিল ইণ্ডিয়া প্ৰশিক্ষণ কেন্দ্ৰৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে। আন্তঃগাঁথনিৰ অভাৱ আৰু পুঁজিৰ অপব্যৱহাৰৰ অভিযোগত আন 11টা প্ৰতিষ্ঠানক জাননী জাৰি কৰা হৈছে। সংসদত এই সন্দৰ্ভত তথ্য দাঙি ধৰি চৰকাৰে স্পষ্ট কৰিছে যে দক্ষতা বিকাশ আঁচনিসমূহৰ ৰূপায়ণত কোনো ধৰণৰ অনিয়ম সহ্য কৰা নহয়।